নমস্কার মৰমৰ ছাত্র ছাত্রীসকল, তোমালোক সকলোকে ষ্টাডি কৰ্ণাৰ আসামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত লৈ আহিছোঁ সেবা স্পকেন ইংলিছৰ হৈ যোৱা ক্লাছ নাইনৰ যি চেণ্ট্ৰেল এছেছমেণ্ট টেষ্ট, তাৰে আনচাৰ কি লৈ আহিছোঁ। ইয়াতে তোমালোকে তোমালোকৰ কিমান শুদ্ধ হৈছে চাই ল'ব পাৰিবা, আৰু যদি চেনেলটোলৈ পোনপ্ৰথমবাৰৰ বাবে আহিছা তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবা, যাতে এনেধৰণৰ ভিডিঅ'সমূহৰ নটিফিকেশ্যন সময়মতে পোৱা। তো চাই যোৱা আনচাৰ কি।